নমস্কার বন্ধু বান্ধবী সকল, মোৰ চেনেল ৰীতাজ আসামিজ ব্লগলৈ আপোনালোকক স্বাগতম জানাইছোঁ। ইয়াৰ আগতে দেখিলে আপোনালোকে জোৰোণৰ বা বিয়াৰ যা যোগাৰৰ ভিডিঅ'টো, জোৰোণৰ ভিডিঅ'টো আৰু বিয়াৰ দিনটোৰ ভিডিঅ'টো দেখিলে আপোনালোকে, এয়া হ'ল বিয়া হৈ যোৱাৰ পুৱলি, মানে ৰাতিপুৱা 4:30 বজাত কইনা দৰা আহিলে ঘৰত, দৰাৰ ঘৰত। কইনা আমাৰ হৈ গ'ল, দৰা ঘৰৰ হৈ গ'ল। বিয়াৰ পুৱলি কৰা এই পাখা খেলা নিয়মটো আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে, সকলোখিনি গম পাব কেনেকৈ কৰে কেনেকৈ নকৰে। আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। তো ভিডিঅ'টো বলক আৰম্ভ কৰোঁ। আরে
জয় হলগৰি শৰণত মন্থ হৰি বোলা আৰু এবাৰ বিষ্ণু পিতা শৰণত মন্থ হৰি বোলা জয় ৰাম বোলা জয় হৰি বোলা দাদা কইনাৰ মনৰ বাঞ্ছা পূৰ্ণ কৰি জয় ভিডিঅ'টো ভাল লাগিলে যদি চাই আপোনালোকে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু তলত এটা কমেণ্ট কৰি জনাব যে আপোনালোকৰ এই বিয়াৰ ভিডিঅ'কেইটা কেনেকুৱা লাগিলে।